नमस्कार मैं आक्राम बर्तमान करोना परिस्थिति और आगंतुक विश्व परिवेश दिवस संगति राखी निर्माण कर एक छुटीछवि अक्सिजेन अक्सिजेन अभिनय कर शिल्पी शिवसगर उपरी दुलियाजान तीनचुकिया मराण और सपेखाटी तथा अन्य विभिन्न अंचल सहे आम कहानी भाग प्रेरण करोबाइलते दृश्यग्रहण करेरण कर गति के छुटीछवि कारिकर दिश विभिन्न भूलभ्रांति हाथ स्वाभाविक गोटे छुटीछवि दृश्यग्रहण सम्पादन लगे सको कम मोबाइलते कर मैं मात्र क्षुद्र प्रयास कर समाज सचेतन कर लक्ष्य राखी छुटीछवि निर्माण कर गति के आनकि इतना बाणीबंधन हुआ गीत तो आम होम सेटअपते लकडाउन कारण जी आम चार गोट खाई दृश्यग्रहण करपूर्ण आम कोड प्रटोकल मानि दृश्यग्रहण कर चेस्ा चलाई गति के भूलभ्रांतिबू क्षमा सकुके अनुरोध समाज और सचेतनमूलक अक्सिजेन नाम छुटीछवि अपने सकोए चाहता शेयर कर और यूट्यूब चेनेल सबसक्राइब कर दी धन्यवाद। চলা এই কৰোনাৰ লগত কাৰণে যোৱাবাৰ বিশ্ব পৰিৱেশ দিৱসটো পাৰিব নোৱাৰিলোঁ। হয় পায়, এবাৰ হে একে অৱস্থা। অসালি, আগতে যে কিমান ভাল লাগিছিল। অঁ, আগতে আমি অনুষ্ঠান কৰিছিলোঁ আৰু খুব ফটো কৰিছিলোঁ। হ'লা, এবাৰ আমি বিশ্ব পৰিৱেশ দিৱস পাতিম। আৰু ভালকৈ পাতিম। আৰু আগতকৈ ডাঙৰকৈ পাতিম। কিন্তু কেনে কৰি? মই এটা কথা ভাবিছোঁ। तो लकडाउन हूँ तो मानु घर पर ऊल इतना चाहिए देखे कोरोना सेकेंड वेव तो चल सेकेंड वेव तो बेसिभाग मानु अक्सिजेन कारण मरीसे और आम सको ये कथा जानू जो विशुद्ध अक्सिजेन सदा गस गसनिर है गति के तक मैं कथा भाई कथा मानने आम तो प्रत्येक बारे जो गसपुल रूं आम क्लाबते रूं और आम दु चार गाँव मानक दूँ मैं भाई आम जो एबार गाँव प्रत्येक घर मानुक एकोटक गसपुल दूँ और यार तो अक्सिजेन अभाव करोन बहुत मानु मरीसे गति के प्रत्येक ची गर पर क्या क्या मानु मरीसे गति के गसपुल दीते कह दूँ जे पुलिटो मृत व्यक्ति नाम रुब तैयार हम नवप्रजन्म गसपुल देखिले गस गसनी कटा बन्ध बनाचल ध्वस बन्ध और सजाग और सचेतनों हम और खाली एट कथा कह दु लगे गसपुल केवल रुले नब तक सुनको बेरी पेरा दी पे पालन लगे अति के देख कथा मैं भल देखी दी तेहले आम कामबिलाकर जा जोगार करिबो लागे आरो हां करिबो लागे किन्तु आमार गाउत अकल गसपुली रुलै जानो अक्सिजन तो बाही जाबो हां आमार गाउत एखहमान मानु आसे हे आता ठीकै कइस अकल आमार गाउखा तो गसपुली रुलै अक्सिजन अभाव नहाय तुतु सिनाके जुरहाट डिब्रुगर तिनचुके मानु आसे आता सबरे आसे आसे आमी जदि आमार सिनाकी बन्धु बान्धव बा परियालर मानु बिलाकक ए प्लान तो कथा कओ तेलुकु ता जदि एनके कार्यसूची हातत लय ओतेके मय भाबु जो कम से कम पंचाश हजार मान जो गसपुल रुआ है एदिन आम देखी तो और क्या आग बढ़ी गति के काम करवा आम आम ची मानुबाक पटक फोन करूँ और तक प्लेन तो क्या कौन और तक गसपुल रुब लगे फोन आरम्भ कर दूँ ठीक है दियक विचित्र दिखा तक आम गोटे काम ठीक है
খোদা। মই জংকী আৰু গীতিমণিক কৈছোঁ আৰু মোৰ চিনাকি যিমান আছে সকলোকে কৈছোঁ। ময়ো বিচিত্ৰ দা আৰু বিমান দাহঁতক কৈছোঁ তাকে। মই স্পৃহাহঁতক কৈছোঁ, তেওঁলোকেও তাত মানুহ গোটাম বুলি কৈছে। ময়ো মোৰ লগৰখিনিক কৈছোঁ। মই দীপশিখা, আমাৰ চাবুৱা, ৰশ্মি যোৰহাটৰ আৰু যিমানখিনি আছে আমাৰ লগত কাম কৰি থকা, স্বপ্না খুৰীহঁত আছে, তাৰপৰা দৃষ্টিপ্ৰিয়াহঁত আছে, সুবাসিছত আছে, সিহঁতে সকলোকে কেনে কৈ দিছোঁ মই আৰু সংযুক্তকো কথাটো কৈছোঁ মই। গতিকে যোনে যিমান পাৰে আমি যদি আৰু তহঁতি ঘৰত গৈ চেষ্টা কৰিবি হা, গতিকে আমি যদি এনেকৈ প্লেনটো কৰোঁ নিশ্চয় ভাল হ'ব আৰু আমাক দেখি দহজন আগবাঢ়িও আহিব। এতিয়া যাওঁ ব'ল। অঁ সঞ্জুক্তা কোৱা। হেল্ল' বিচিত্ৰ দা, আপুনি আৰু জংকীবাই মিলি সেইফালৰ কামবোৰ কৰি আছে ন? অঁ, আমাৰ এই জংকী লিষ্টখন বনাই আছে, আমি 30-40 অলৰেডি দিলোঁ নেকি, চাওঁচোন আমি কিমান পাৰোঁ। অঁ, তাতে আমি মৰাণ টাউনত আছোহি নহয়, গাঁৱত থকা হ'লে আৰু ভালকৈ কামখিনি কৰিব পাৰিলোঁ হয়, তথাপি আমি চেষ্টা কৰোঁ যিমান পাৰোঁ দিব কাৰণে। তোমালোকৰ তাত ভালকৈ কামখিনি হৈ আছে ন? ইয়াত মই অকলে যে সেইটো কাৰণে আমাৰ এই ঘৰৰ ওচৰ ঋষিয়ে অলপ লাগি দিছে আৰু। ঠিক আছে দিয়া। অঁ বা, মমী বাহঁতে কিন্তু গছপুলি ৰোৱা কামটো ভাল কৰিছে ন, কাৰণ চাচোন এতিয়া কৰোণাত অক্সিজেনৰ বাবে কিমান মানুহ মৰিছে। গছপুলি ৰোৱা কামটোতো ভালেই কৰিছে, আৰু মানুহে গছ ৰুৱে কিন্তু পিছত যে আকৌ তাৰ যত্নই ল'লে সেইটোৱে কথা। সেইটোও হয় তাকে। বুজিছনে ভণ্টি, এবাৰ এই গোহাটোতে গছপুলি কেইটামান ৰুব লাগিব। গছপুলি ৰুলে তেতিয়া ভাল লাগিব, ভালো লাগিব আৰু তোৰ সেই বাৰিষাত নৈ পানী বাঢ়িব যেতিয়া নহয় গৰা খনীয়াটো ৰোধ হ'ব। আৰু সেই তুমি দেখিছ নাই সোনকালে যাব লাগিব। ঐ, 5 তাৰিখেতো সোনকালে আহিবি আকৌ। আহিম আহিম কিয় নাহিম আকৌ, আমি আগভাগ লৈ পাছত যদি দেৰিকৈ হয় আমি লাজত কৰিম আকৌ। এই তোৰ লাজটো জানো নহয়, কাপোৰ কেতিয়া লগ পোৱা কেতিয়া লগ পোৱা লাগি আছে। অঁ সঞ্জিতা বা, অঁ তোমালোকৰ তাত কিমান কাম আগবাঢ়িছে? অঁ আমাৰ ইয়াততো কাম আগবঢ়াই নাই, আমাৰ ওচৰে পাঁজৰে মানুহবিলাকে গুৰুত্বই নিদিয়ে। অক্সিজেনৰ কাৰণে কিমান মানুহ মৰিছে সেইবিলাক সিহঁতি গুৰুত্ব নিদিয়ে। অঁ মানন্দা, অঁ দিশা বাই গা ধুই আছে। অঁ 5 তাৰিখে আমি গছপুলি ৰুম নহয়, লগৰ ল'ৰা এটাও আছে, সিও ৰুব গছপুলি। আমাৰ ঘৰৰ সকলোকে বিভিন্ন ধৰণৰ গছপুলি ৰুবলৈ চেষ্টা কৰিছোঁ। অঁ আপুনি কি কৰিছে? মই এনেই সকলোকে কৈছোঁ, কিন্তু মানুহবোৰে ইমান ইণ্টাৰেষ্ট দিয়া নাই, তথাপিতো চাওঁচোন কিমানখিনি পাৰোঁ। ইয়াতে ৰবি নাই এইখন গাঁৱলৈ যাবি? নাই ইখন গাঁৱলৈ নাযাওঁ বাবা, বুজিছ কৰোণা যি হৈছে বিচি দাই আহিব সেই চুকটোতে গছপুলি এটা ৰুম তাতে ভাল হ'ব, তাতে গাঁটা খান্দিম আৰু। হেল্ল' অঁ সঞ্জুক্তা কোৱা কোৱা। অঁ জংকী বা, অঁ মই 25 মানুহক অলৰেডি ক'লোৱে, আৰু চাওঁচোন কিমান পাৰোঁ, তাতে ওলাইও যাব পৰা নাই নহয় লকডাউনৰ কাৰণে। হয় হয়, অলৰেডি প্ৰায় 20 ৰেডি হৈ আছে আৰু আমি সকলোবোৰ থাকোঁ। আপোনালোকেতো জানেই টাউনত ইমান ঠাইও নাই, হ'লেও চেষ্টা কৰি চাম বাৰু কিমান পাৰোঁ। ঐ জংকী, জংকী, ঐ আহ, এই গছপুলি লৈ আহিলোঁ।
ফেমিলিটো ভালদৰে চেষ্টা কৰিম দেই। মানেটো লোক মানে বিশ্ব পৰিৱেশ দিৱসৰ শুভেচ্ছা থাকিল। আপোনালোকে থাকিল। ধন্যবাদ। আৰু যিহেতু প্ৰত্যেক বছৰে আমি আপোনালোকে একোটা গছপুলি প্ৰদান কৰোঁ, কিন্তু এইবছৰ আমি অলপ কাৰ্যসূচীটো ব্যক্তিগত হিচাপে লৈছোঁ। জানিছে যে কৰোণাত এবাৰ অক্সিজেনৰ অভাৱত কিমান মানুহ মৃত্যু হৈছে। আপোনাৰো নিশ্চয় কোনোবা চা চিনাকি বা বন্ধুবৰ্গ বা আপোনাৰ ওচৰ চুবুৰীয়াৰ মৃত্যু হৈছে, গতিকে এই পুলিটো সেই মৃত্য ব্যক্তিজনৰ নামত হ'ব, যাতে ভৱিষ্যতলৈ আমাৰ সকলোৱে মনত থাকে যে আমি গছ গছনি কাটিব নালাগে, বনাঞ্চল ধ্বংস কৰিব নালাগে। আৰু কেৱল পুলিটো ৰুৱে নথ'ব, ইয়াৰ প্ৰতি সচেতনো হ'ব যাতে পুলিটো ভালদৰে পোহপাল দি ডাঙৰ দীঘল হয়, সেই কথাটো সদায় লক্ষ্য কৰিব। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আপোনালোকে এটা সৰু উপহাৰ ভালদৰে যাপন কৰিব। ধন্যবাদ। আমি অক্সিজেনৰ অভাৱ ঘটি আছে, ৰুব লাগিব ভালদৰে। তোমালোকে খুব ভাল কাম কৰিছা, দেখিছাই নহয় কৰোণাত এতিয়া অক্সিজেনৰ অভাৱত কিমান মানুহ মৰিছে। গছৰ অভাৱত অক্সিজেন সম্ভৱেই নহয়। বিশ্ব পৰিৱেশ দিৱস, তাৰ কাৰণে আমি গছপুলিটো আপোনাক প্ৰদান কৰিছোঁ। গছপুলিটো ৰুব মৃতকৰ নামত, আৰু গছপুলিটো ৰুই পেলাই ভালকৈ চোৱা চিতা কৰিব, আৰু গছ থাকিলেহে মানুহ থাকিলে আমি জীয়াই থাকিম। অক্সিজেনটো কিমান এতিয়া অসুবিধা হৈছে আপোনালোকে গম পায় গোটেইখিনি নহয় জানো। অংশু মালিকক ফোন এটা কৰি লওঁ, কিবা কাম কৰিছে সিহঁতি, কামখিনি কিমানখিনি কি কৰিব পাৰিছে। এই দহ কোটি এটা দিলোঁ আপোনাক। ধন্যবাদ মইনা। অঁ মাধৱদাকো ক'ব আৰু হেৰি ভালকে যত্ন কৰিব হা। এতিয়া যদি আমি একো কেনো বুজো, থাকিলেহে গছাজি থাকিব সমাজ জানা, প্ৰকৃতিক বচাবলে সজাগ হোৱা। কাটি থাকো গছ ধ্বংস করু বন, অক্সিজেনের অভাব হলে না থাকে জীবন। যদি কাটি থাকো গছ ধ্বংস করু বন, অক্সিজেনের অভাব হলে না থাকে জীবন। ও করোনায় আমাক আজি শিকাইছে সকলো, এতিয়া যদি আমি একো কেনো বুজো, থাকিলেহে গছাজি থাকিব সমাজ জানা, প্ৰকৃতিক বচাবলে সজাগ হোৱা। থাকিলেহে গছাজি থ
থাকিব সমাজ জানা প্রকৃতিক বসাবলে সজাগ হওয়া।